नमस्कार आपुनि चाइ आछे दिनटोर शिरोनाम मैं जयंत माधव गोस्वामी गेरांटी लई नलबारीत निर्वाचनी प्रचार चलाले प्रधानमंत्री नरेन्द्र मोदी लाखपति बाइडर पर आरम्भ कर सेमी कंडक्टर प्रकल्प बिनामूलिया बिजुलीर पर सत्तर बसर ऊर्धर लोकर बिनामूलिया चिकित्सालय बरकुरार निर्वाचनी सभात मोदी राइजक दी गल इटोर पिछत हितु प्रतिश्रुति नलबारीत नरेन्द्र मोदी विशाल जनसभा लोकसभा निर्वाचन बरपेटा कोकराझार और दरंग उदालगुरी और गुवाहाटी समष्टिर मित्रजोटर प्रार्थीर बाबे निर्वाचनी प्रचार भाग लले प्रधानमंत्री एफले मोदीर गेरांटी आनफाले कांग्रेसक आक्रमण लाखपति बाइडर पर आरम्भ कर सेमी कंडक्टर प्रकल्प हमने लक्ष्य रखा है 3 करोड़ बहनों को लखपति दीदी बनाएंगे बिनामूलिया बिजुलीर पर सत्तर बसर ऊर्धर सकलों बिनामूलिया चिकित्सालय आपका बिजली का बिल जीरो हो जाएगा एटार पिछत आनटो गेरांटी सम्पूर्ण करार गेरांटी दिले मोदीए मेरे भाई बहन है जो 50 साल के होंगे 40 साल के होंगे 30 साल के होंगे 60 साल के होंगे अपने बुजुर्ग माँ बाप की सेवा करते हैं अब मोदी ने तय किया है मोदी ने गारंटी दी है कि आपके परिवार में 70 साल की ऊपर के जितने भी बुजुर्ग हैं उनकी बीमारी उनके इलाज की चिंता ये आपका बेटा मोदी करेगा देखत इतिया मोदीर गेरांटी चली आसे और उत्तर पूब स्वयं मोदीर गेरांटीर उज्जवल निदर्शन बुली कले प्रधानमंत्री नरेन्द्र मोदी तार पिछते कांग्रेसक आक्रमण कर थका सरका कर मोदी कांग्रेसे उत्तर पूबर विच्छिन्नतावादीक हार पानी दिसिल मोदी उत्तर पूबक आकुआली लले मोदी उत्तर पूबत शांति और सुरक्षार प्रयास करिले कांग्रेसे जी काम 60 बसरे करिब नोवारिले बीजेपीए सेई काम 10 बसरते करि देखुआले जिस नॉर्थ ईस्ट को कांग्रेस ने सिर्फ समस्याएं दी थी उसे बीजेपी ने संभावनाओं का स्रोत बना दिया है लगते मोदी कले आपुनार सपन मोर संकल्प बुली प्रतिदिने 24 घंटाई राइजर बाबे त्याग करा बुली उल्लेख करिले मोदी आपके सपने ये मेरा संकल्प है आपके सपने ये मेरा संकल्प है और इसलिए 24/7 फॉर 2047 राजनैतिक मुनाफार बाबे उत्तर पूबक पिंजरात आबद्ध करि राखिसिल कांग्रेसे कांग्रेसर भ्रष्टाचार और लुंठनर हातुराई उत्तर पूबक बंदी करि राखिसिल किन्तु कांग्रेसर पिंजरार दुआर इतिया खुली दिया हल मुख्यमंत्री हिमंत विश्व शर्मार कामत कांग्रेस धूलिस्सात हो गई बुली मुख्यमंत्री प्रशंसा नरेन्द्र मोदी साथियों हमारे मुख्यमंत्री हिमंत विश्व शर्मा जी असम के विकास के लिए इतनी मेहनत करते हैं कि यहां कांग्रेस का स्कोप ही खत्म हो गया असमत किसुदिन पूर्वे 27,000 कोटी टकार सेमी कंडक्टर प्रकल्प आधारशिला स्थापन करा हुई से साथियों अभी कुछ ही दिन पहले मैंने असम में देश की बहुत बड़ी सेमी कंडक्टर फैसिलिटी का शिलान्यास किया है इस सेमी कंडक्टर असेंबली और टेस्ट फैसिलिटी पर 27,000 करोड़ रुपए से ज्यादा का निवेश किया जाएगा ये आरंभनी ऐतिहासिक आरंभनी बोली उल्लेख करी मोदी कय आने वाले समय में
अकेले इस यूनिट से इस क्षेत्र के युवाओं के लिए 15,000 से ज्यादा रोजगार के अवसर बनेंगे। आने वाले समय में पूरी दुनिया में असम को सेमीकंडक्टर सेक्टर के एक बड़े हब के रूप में पहचान मिलेगी। ये शुरुआत ऐतिहासिक है, अप्रत्याशित है। भाषणत मोदी एटा कथा स्पष्ट करि दिछे যে বিজেপি সরকারৰ সকলো আঁচনিৰ সুবিধা কোনো ভেদভাৱ নোহোৱাকৈ সকলো লোকে লাভ কৰিব পাৰিব। আপকো কহীঁ পৰ ভি ভেদভাৱ কা সামনা কৰনা পৰা হে, ভেদভাৱ কা সামনা কৰনা পৰা হে, ভেদভাৱ কা সামনা কৰনা পৰা হে। সাথীও, আব বিজেপি নে अपने संकल्प पत्र में एक और बड़ी घोषणा की है, जिसका लाभ देश के हर घर को होगा और वो भी बिना भेदभाव के होगा। बीजेपी संकल्प पत्र तो एक कथा उल्लेख आसे बोली स्पष्ट कर दिले मोदी। বৰপেটাৰ বৈকুণ্ঠ ধামৰ পৰা কামাখ্যা কৰিডৰলৈ শংকৰদেৱৰ পৰা মাধৱদেৱলৈ সকলোৰে প্ৰশংসাত পঞ্চমুখ হৈ পৰিল প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। নলবাৰীৰ পৰা কৈলাশ ডেকা আৰু অসীম দত্তৰ সহযোগত ব্যুৰ' ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। নির্বাচনী সভাত উমান পোৱা গল প্রধানমন্ত্রী নরেন্দ্র মোদীর অসম প্রীতির কথা। সভার আরম্ভণিতে মোদিয়ে বজালে কুরকুরি নাগাৰা, অসমীয়া গামোচাৰ পৰা আৰম্ভ কৰি খাৰ ভাতলৈকে প্রধানমন্ত্রীর ভাষণত নাছিল কি। মোদীর ভাষণে সামৰি ললে অসমৰ ভিন্ন বিষয়। अहम बाकी लोई रंगाली बिहू आरो अहमया नवबर्षर शुभेच्छा ज्ञापन करिलो। নলবাৰীৰ বিশাল জনসভাত নির্বাচনী ৰণসিংহা বজালে প্রধানমন্ত্রী নরেন্দ্র মোদী। জনসভাত পুনৰ প্রস্ফুটিত হল প্রধানমন্ত্রী নরেন্দ্র মোদীর অসম প্রীতি। সভার আরম্ভণিতে মোদিয়ে মঞ্চত বজালে নলবাৰীৰ বিখ্যাত কুরকুরি নাগাৰা। মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় উপহার স্বরূপে আগবঢ়া কুরকুরি নাগাৰা বজায় আপ্লুত হল মোদী। অসমীয়া গামোচাৰ পৰা আৰম্ভ কৰি খাৰ ভাতলৈকে অসমৰ নানা বিষয় নিজৰ ভাষণত সামৰি ল'লে প্ৰধানমন্ত্ৰীগৰাকীয়ে। অসমীয়াতে নলবাৰীৰ বিশাল জনসমুদ্ৰক সম্বোধন কৰিলে মোদীয়ে। ৰঙালী বিহুৰ শুভেচ্ছাৰে ভাষণ আৰম্ভ কৰিলে মোদীয়ে। নলবাৰীৰ পৰাই অসমবাসীক জনালে ৰঙালী বিহুৰ শুভেচ্ছা। অসমীয়া নৱবৰ্ষৰো শুভেচ্ছা জনালে অসমবাসীক। रंगाली बिहू आरो अहमया नवबर्षर शुभेच्छा ज्ञापन करिलो। मा कामाख्यार चरणत प्रधानमंत्री मोदीये जनाले प्रणाम। নলবাৰীৰ হৰি মন্দির, বিলবেশ্বৰ দেৱালয়, বাসুদেৱ মন্দির আৰু শিৱ মন্দিৰলৈও নিজৰ সেৱা আগবঢ়ালে মোদীয়ে। নলবাৰী জনসমুদ্ৰ ব্ৰহ্মপুত্ৰৰ বিশাল জলৰাশিৰ সৈতে তুলনা কৰিলে মোদীয়ে। মা কামাখ্যা আৰু মা কালিকে চৰণো মে প্ৰণাম কৰতা হওঁ। মই শ্ৰী হৰি মন্দিৰ, শ্ৰী বাসুদেৱ মন্দিৰ, বিলকেশ্বৰ মন্দিৰ আৰু শিৱ মন্দিৰ কো ভি সৰ ঝুকা কৰ নমন কৰতা হওঁ। নিজকে অসমীয়া গামোচাৰ ব্ৰেণ্ড এম্বেচাডৰ বুলি কৈ মোদীয়ে কংগ্ৰেছক সমালোচনাও কৰে। গামোচা পিন্ধিলেও কংগ্ৰেছে সমালোচনা কৰে বুলিও আক্ষেপ প্ৰকাশ কৰিলে প্ৰধানমন্ত্ৰীগৰাকীয়ে। কংগ্ৰেছৰ অসমৰ লোকৰ ভাৱনাৰ প্ৰতি কোনো গুৰুত্ব নাই বুলিও উল্লেখ কৰিলে প্ৰধানমন্ত্ৰীগৰাকীয়ে। कपड़े पहन लेता हूं तो कांग्रेस वाले मजाक उड़ाते हैं,
कांग्रेस को असम के लोगों की भावनाओं की कोई परवाह नहीं है। साथियों, हमारे मुख्यमंत्री हेमंत बिस्व शर्मा जी असम के विकास के लिए इतनी मेहनत करते हैं कि यहाँ कांग्रेस का स्कोप ही खत्म हो गया है। आनहाते अहोमर थलुवा खाद्य खार भातक लई प्रशंसारे उपसाई पेलाले प्रधानमंत्री। ভাষণত মোদীয়ে কয় অসমৰ খাৰ ভাতক কেনেকৈ পাহৰিম, অসমীয়া সকলোৱে কয় খাৰ খোৱা অসমীয়া, আৰু সেয়েহে অসমৰ কৃষকৰ সকলো দিশৰ পৰাই কল্যাণৰ বাবে বিজেপিয়ে কাম কৰিব বুলিও আশ্বাস দিলে মোদীয়ে। জব কিষাণৰ কি বাত হতি হে তো ইহাঁ কোই খাৰ ভাত কো কেছে ভুল সকতা হে, ইহাঁ তো হৰ কোই জানতা হে খাৰ খোৱা অসমীজ, ইছলিয়ে हमारी सरकार यहाँ के चावल किसानों की खास चिंता करती है। राइजे न खुचुकारिले नई बय अहमिया प्रवचन माति मोदी सकलके एकेलगे लय आगबढ़ारु दिले प्रतिश्रुति। यहाँ कहा जाता है राइजे नख जोकारिले नई बय, यानी यदि सब लोग मिलकर काम करें तो कठिन से कठिन काम आसान हो जाता है। नलबारी जनसभा मोदी दिले অসমীয়াতে আকো এবার মোদী সরকার স্লোগান। চারি জুন আকো এবার। ভাষণের শেষত ঘরে ঘরে গই মোদীর প্রণাম জানাবলে উপস্থিত সকলকে আহ্বান জানালে প্রধানমন্ত্রী গৰাকীয়ে। আপ ঘর ঘর জানা আর ঘর ঘর যা করকে কহনা কে হামারে মোদীজি আয়ে থে আর মোদীজি নে परिवार के सबको प्रणाम पहुंचाया है। नलबारी पर कोयला स्टेका और अखिम दत्तर सहयोगत ब्यूरो रिपोर्ट न्यूज 18 अहम नॉर्थ ईस्ट। ইফালে শিলচৰত নিৰ্বাচনী প্ৰচাৰ চলাবলৈ আহি অসমীয়া গামোচাক অপমান কৰিলে পশ্চিমবংগৰ মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীয়ে। বিমানবন্দৰত গামোচা পিন্ধিবলৈ অস্বীকাৰ কৰিলে মমতাই। ৰিপুণ বৰা আৰু সুস্মিতা দেৱে পিন্ধাব খোজা গামোচা ডিঙিত নললে মমতাই। হাতত লৈ থকা গামোচা হাতত লৈয়ে বিমানবন্দৰৰ পৰা মমতাৰ পিছে পিছে উভতি আহিল সুস্মিতা দেৱ। গামোচাক প্ৰধানমন্ত্ৰীৰ সন্মান। অসম কে গামোচা কা ব্রান্ড এম্বেসর তো খুদ আপকা মোদি হ্যায়। গামোসাক মমতার অপমান। আলোহে অতিথি আপনজনক গামোসা পিন্ধায় অসমীয়ায় জনায় আদর সম্মান। অসমীয়ার স্বকীয় গামোসাখনেরে বঙ্গ ললনাক আদরিবর সময়ত গামোসা ঠেলি মমতাই করিলে প্রত্যাখ্যান। বিমানবন্দৰৰ ভিতৰত ৰিপুণ বৰা আৰু সাংসদ সুস্মিতা দেৱে পিন্ধাব বিচৰা গামোচাখন ডিঙিত নললে মমতা বেনাৰ্জীয়ে। নলবাৰীৰ নিৰ্বাচনী সভাত নৰেন্দ্ৰ মোদীয়ে নিজকে অসমীয়াৰ স্বাভিমান গামোচাৰ ব্ৰেণ্ড এম্বেচেডৰ বুলি কোৱাৰ বিপৰীতে শিলচৰত এইদৰে গামোচাক অপমান কৰা দেখা গল পশ্চিমবংগৰ মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীক। গামোচা নলৈ ফুৱাই বিমানবন্দৰৰ পৰা ওলাই অহা মমতাৰ পাছ ল'বলৈ বাধ্য হ'ল ৰিপুণ বৰা আৰু সুস্মিতা দেৱ। এই দৃশ্য সংবাদ মাধ্যমত প্ৰচাৰ হোৱাৰ লগে লগে ৰাজ্যজুৰি সৃষ্টি হ'ল তীব্ৰ প্ৰতিক্ৰিয়াৰ। মমতা বেনাৰ্জীয়ে হওক, ৰাহুল গান্ধীয়ে হওক, ছোনিয়া গান্ধীয়ে হওক, মনমোহন সিঙে হওক, মোদী ডাঙৰীয়াই যেনেকৈ গামোচাখনক সন্মান কৰে আন কোনো ৰাষ্ট্ৰনেতাই তেনেকৈ সন্মান কৰা মই দেখা নাই। আজি মমতা বেনাৰ্জীয়ে জি কৰিছে সেইটোতো অসন্মান কৰিছে। অসমীয়াৰ স্বাভিমান গামোচাক অপমান সহ্য কৰা নহ'ব বুলি মমতা বেনাৰ্জীৰ হুংকাৰ বিহু কৃষ্টি পৰিষদ অসমৰ উপসভাপতি নৰহৰি চুতিয়াৰ। গামোচা আমাৰ স্বাভিমানৰ প্ৰতীক, আমি ইয়াৰ গামোচাৰ কাৰণে আৱেগ জড়িত আছে। গামোচাক যদি কোনোবাই যে অৱহেলা কৰে অপমান কৰে আমি সহ্য কৰিব নোৱাৰোঁ। আমি ভাবোঁ যে গামোচাক সকলে সন্মান কৰিব লাগে। আমি গামোচাখনলৈ আমি সাংস্কৃতিক দেশত আমি আগবাঢ়ি গৈছোঁ, গতিকে গামোচাখনক যদি কোনোবাই অপমান কৰে আমি তাক আমি সহ্য কেতিয়াও কৰিব নোৱাৰোঁ। মমতা বেনাৰ্জীক আমি এই অনুৰোধ জনাইছোঁ যে ভৱিষ্যতে যাতে আমাক গামোচাক অপমান নকৰে, গামোচাৰ প্ৰতি যদি সন্মান জনায়। গামোচাক এনেধৰণৰ অপমান কৰিলে অকল আমিয়ে নহয় গোটেই অসমে ইয়াৰ প্ৰতিক্ৰিয়া সৃষ্টি কৰিব। তেখেতে এই ক্ষেত্ৰত আমাৰ ওচৰত ক্ষমা খোজাটো উচিত। ৰাজ্যজুৰি সৃষ্টি হোৱা তীব্ৰ প্ৰতিক্ৰিয়াৰ পাছতে শিলচৰৰ জনসভাত দেখা গ'ল বিপৰীত দৃশ্য। ডিঙিত গামোচা লৈ ডিঙিৰ শিৰ ফুলাই ভাষণ দিলে মমতা বেনাৰ্জীয়ে।
আমি তাদের ভাষাও বুঝি, আপনার ইয়াতে আইকেনে মই বড় খুশি হয়েছি। রাধেশ্যাম বিশ্বাসৰ চলোৱা প্ৰচাৰত ডিঙিত গামোচা লৈ শাসকীয় পক্ষক তোলা ধোনা দিলে বংগৰ অগ্নিকৰ্তা মমতা বেনাৰ্জীয়ে। শিলচৰৰ পৰা অনিৰুদ্ধ লস্কৰ আৰু তেজপুৰৰ পৰা হেমন্ত কুমাৰ নাথৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। নির্বাচনী বতৰত আন এক বিপদত লখিমপুৰৰ কংগ্ৰেছ প্ৰাৰ্থী উদয় শংকৰ হাজৰিকা। এইবাৰ ভাইৰেল হল উদয় শংকৰ হাজৰিকাৰ অশ্লীল ভিডিঅ'। ভাইৰেল হোৱা ভিডিঅ'ক ভুৱা বুলি দাবী কৰাৰ লগতে এয়া এক ষড়যন্ত্ৰ বুলি অভিহিত কৰিছে উদয় শংকৰ হাজৰিকাই। ইফালে এই ঘটনাত নাম সাঙুৰ খোৱাত মানহানিৰ গোচৰ তৰাৰ হুংকাৰ দিছে বিধায়ক মানৱ ডেকাই। উদয় শংকৰ হাজৰিকাৰ অশ্লীল ভিডিঅ'। নির্বাচনের প্রাক্ষণত লক্ষিমপুর সংসদীয় সমষ্টির কংগ্রেস প্রার্থী উদয় শঙ্কর হাজরিকার ভাইরেল অশ্লীল ভিডিওক টুলপার এতিয়া রাজনীতি। উদয় শঙ্কর হাজরিকার মতে এই ভিডিও ভুয়া, বিজেপির চক্রান্ত। কংগ্রেসের উত্থানত শঙ্কিত বিজেপিয়ে নিকৃষ্ট ষড়যন্ত্রত লিপ্ত হওয়ার অভিযোগ আনিলে উদয় শঙ্কর হাজরিকায়। এই ভিডিওটি সম্পূর্ণ ফেক ভিডিও আৰু ভিত্তিহীন, মোৰ বৰ্ধিত জনপ্ৰিয়তা শংকিত হৈছে, ভয় খাইছে, হতাশাগ্ৰস্ত হৈছে। তেওঁলোকৰ অতি নিকৃষ্ট মানৰ, নিকৃষ্ট ৰুচিৰ কামেয়া, ইয়াৰ দ্বাৰা তেওঁলোক লাভান্বিত নহ'ব। এই চক্ৰান্তত বিধায়ক মানৱ ডেকা আৰু এগৰাকী প্ৰাক্তন সাংসদ জড়িত থকাৰো অভিযোগ আনিলে কংগ্ৰেছ প্ৰাৰ্থীগৰাকীয়ে। এগৰাকী প্ৰাক্তন সাংসদ আৰু এগৰাকী বিধায়কৰ এয়া নিকৃষ্টতম কাম। এই বিধায়কগৰাকীয়ে, বিধায়ক মানৱ ডেকা, তেওঁৰ যে মোক এলিগেশ্যন দিছে, তেওঁৰ মোবাইলৰ বুটামতো মোৰ কণ্ট্ৰল নাই, তেওঁৰ চাৰ্টৰ বুটামতো মোৰ কণ্ট্ৰল নাই, তেওঁৰ পেণ্টৰ বুটামতো মোৰ কণ্ট্ৰল নাই। যিহেতু মোক সাঙুৰ খুৱাইছে, মই এখন আমাৰ ডাইৰেক্টৰ জেনেৰেল অফ পুলিচ জি পি সিং ডাঙৰীয়ালৈ এখন চিঠি লিখিছোঁ। ইফালে এনেকুৱা ভিডিঅ' এক মিনিটতে বনাই দিব পাৰোঁ বুলিও মন্তব্য কৰি উদয় শংকৰ হাজৰিকাৰ বিৰুদ্ধে উত্থাপিত অভিযোগ নস্যাত কৰিলে ভূপেন বৰাই। ভূপেন বৰাৰ মতে কোনো হতাশাগ্ৰস্ত বিজেপি বিধায়কে উদয় শংকৰ হাজৰিকাৰ বিৰুদ্ধে ৰচিছে এই ষড়যন্ত্ৰ। এইবিলাক এতিয়া এক মুহূৰ্তত মই আপোনালোকক তেনেকুৱা ভিডিঅ' বনাই দিব পাৰোঁ, কাৰ নামত বনাব লাগে আপুনি কওক? এইটোতো এক ছেকেণ্ড লাগে। এতিয়া মোৰ লগতে লেপটপ আছে গাড়ীত, আপুনি যদি কয় যে আপোনাৰ তেনেকুৱা ভিডিঅ' এটা লাগে, মই এতিয়া বনাই দিম। হতাশা কৈয়ে দিছে আমাৰ প্ৰাৰ্থীজনে যে বিজেপি বিধায়ক এজনে তেওঁক গৈ পেলাই চেয়াৰমেন অফাৰ দিছিলে। আনহাতে আই টি নিয়ম ভংগ কৰি চলোৱা এনে জালিয়াতি কাৰ্যৰ বিৰুদ্ধে আদালতৰ দ্বাৰস্থ হোৱাৰো ঘোষণা কৰিছে কংগ্ৰেছ প্ৰাৰ্থী উদয় শংকৰ হাজৰিকাই। উল্লেখযোগ্য যে ভিডিঅ'ত এগৰাকী বিবেচনা যুৱতীৰ সৈতে ভিডিঅ' কলিঙত দেখা গৈছিল লখিমপুৰৰ কংগ্ৰেছ প্ৰাৰ্থী উদয় শংকৰ হাজৰিকা। নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত হঠাৎ এনে ভিডিঅ' ভাইৰেল হোৱাত নিৰ্বাচনী প্ৰাৰ্থীগৰাকীৰ ব্যক্তিত্ব আৰু ভাৱমূৰ্তিও লাঘৱ হৈ পৰিছে। বৰপেটাৰ পৰা নিৰঞ্জন দাস আৰু লখিমপুৰৰ পৰা সঞ্জীৱ লাহনৰ ৰিপৰ্ট, নিউজ 18 অসম। বিয়লি 5 বজাৰ লগে লগে সামৰণি পৰিল প্ৰথম পৰ্যায়ৰ নিৰ্বাচনী প্ৰচাৰ অভিযানৰ। প্ৰচাৰ সামৰি ৰাজনৈতিক অংকত ব্যস্ত হৈ পৰিছে 5টা সমষ্টিৰ প্ৰাৰ্থী আৰু দলীয় নেতৃত্ব। শুকুৰবাৰে কাজিৰঙা, শোণিতপুৰ, লখিমপুৰ, ডিব্ৰুগড় আৰু যোৰহাট লোকসভা সমষ্টিত হ'ব ভোটযুদ্ধ। অন্ত পৰিল প্ৰথম পৰ্যায়ৰ নিৰ্বাচনৰ প্ৰচাৰ। উজনিত হ'ব লগা 5 সংসদীয় সমষ্টিত পৰিল প্ৰচাৰ কাৰ্যৰ যৱনিকা। নিজৰ নিজৰ সমষ্টিত শাসক বিৰোধী সকলোৱে সামৰিলে প্ৰচাৰ অভিযান। প্ৰচাৰৰ অন্তিম দিনা নাহৰকটীয়া সমষ্টিত প্ৰচাৰ চলোৱা দেখা গ'ল সৰ্বানন্দ সোণোৱালক। সহস্ৰাধিক বিজেপি কাৰ্যকৰ্তাই নাচি বাগি বিজেপি প্ৰাৰ্থীগৰাকীৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলায়। ইফালে বিজেপিৰ সমান্তৰালভাৱে পদযাত্ৰা সমদল বাহিৰ কৰিলে সন্মিলিত বিৰোধীৰ প্ৰাৰ্থী লুৰিণজ্যোতি গগৈয়েও। এই প্ৰচাৰ অভিযানত অংশ ল'লে প্ৰাক্তন কংগ্ৰেছী মন্ত্ৰী প্ৰণতি ফুকনে। যোৰহাট সমষ্টিতো দেখা গ'ল অন্তিম দিনৰ প্ৰচাৰৰ উখল মাখল। সাংসদ তপন কুমাৰ গগৈৰ হৈ ভোট দিবলৈ ভাগে ভাগে দেখা গ'ল বিজেপিৰ নিৰ্বাচনী প্ৰচাৰ অভিযান। মন্ত্ৰী পীযুষ হাজৰিকাৰ নেতৃত্বত বিজেপিয়ে উলিয়ালে বাইক ৰেলী। মৰিয়নীত বিজেপি প্ৰাৰ্থী তপন গগৈৰ সমৰ্থনত বিজেপি যুৱ মৰ্চাই উলিয়ালে বৃহৎ বাইক ৰেলী। বিধায়ক ৰূপজ্যোতি কুৰ্মী আৰু বিজেপিৰ ৰাজ্যিক যুৱ মৰ্চাৰ সভাপতি সিদ্ধাৰ্থ অংকুৰ বৰাৰ নেতৃত্বত বাহিৰ হ'ল এই বাইক ৰেলী।
মাজুলীত বিধায়ক ভুবন গামে ইমূৰৰ পৰা সিমূৰলৈ বাইক ৰেলী কৰি তপন গগৈৰ হৈ চলালে প্ৰচাৰ। আনহাতে প্ৰচাৰৰ অন্তিম দুদিনত মাজুলীত নাচি বাগি প্ৰচাৰ চলালে কংগ্ৰেছ প্ৰাৰ্থী গৌৰৱ গগৈয়ে। মাজে মাজে পদযাত্ৰা আৰু মাজে মাজে বাইক ৰেলী কৰি গৌৰৱে সামৰণি পেলালে অন্তিম দিনৰ প্ৰচাৰ। উল্লেখযোগ্য, ডিব্ৰুগড়, যোৰহাটৰ লগতে কাজিৰঙা, লখিমপুৰ আৰু শোণিতপুৰতো অহা 19 এপ্ৰিলত অনুষ্ঠিত হ'ব প্ৰথম পৰ্যায়ৰ নিৰ্বাচন। ইফালে চিলাপথাৰত লখিমপুৰৰ বিজেপি প্ৰাৰ্থী প্ৰদান বৰুৱাই উলিয়ালে বিশাল বাইক ৰেলী। শিৱসাগৰত যোৰহাটৰ প্ৰাৰ্থী তপন গগৈৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলালে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই। এই আটাইকেইটা সমষ্টিতে বুধবাৰৰ দিনটোত দেখা গ'ল নিৰ্বাচনী প্ৰাৰ্থী আৰু সমৰ্থকৰ অপৰিসীম ব্যস্ততা। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট। বিজেপিৰ প্ৰচাৰ তুংগত, কিন্তু এতিয়াও প্ৰাৰ্থীয়ে ঘোষণা কৰিব পৰা নাই কংগ্ৰেছে। আমেথি আৰু ৰায়বেৰেলীক লৈ কংগ্ৰেছৰ হহুকা পিছলাই উত্তৰ প্ৰদেশত বেকফুটলৈ ঠেলিছে এতিয়া দলটোক। तो गुजरात छोड़कर पीएम बनने के लिए बनारस आते हैं, आप बाय नाइट चले गए, तो क्या अमेठी या रायबरेली से आप लड़ेंगे? ये बीजेपी वाला क्वेश्चन है। अमेठीर पार्टी हबने राहुल गांधी समाजवादी पार्टीर मुरब्बी अखिलेश यादवर सहित संवाद माध्यम मुखामुखी हुआ राहुल गांधी एराय चलिले अमेठी प्रसंग। जौथ संवाद मेल अमेठी सम्पर्क प्रश्नक बीजेपी मार्का प्रश्न आख्या राहुल। আমেথিৰ বিষয়ত কংগ্ৰেছৰ কেন্দ্ৰীয় নিৰ্বাচন কমিটিৰ সিদ্ধান্ত চূড়ান্ত হ'ব বুলি ঘোষণা কৰিলে ৰাহুল গান্ধীয়ে। লোক তো গুজৰাট ছোড়কৰ পিএম বনে কে লিয়ে বনাৰস আতে হ্যায়, আপ বাই নাইট চলে গয়ে, তো ক্যা আমেথি ইয়া ৰায়বৰেলী সে আপ লড়েংগে? ये बीजेपी वाला क्वेश्चन है, ये पत्रकार का सवाल। पहले ओपनिंग बॉल बीजेपी क्वेश्चन, वेरी गुड, शाबाश। देखिए अमेठी की बात, कांग्रेस का डिसीजन है, जो भी मुझे ऑर्डर मिलेगा मैं वो करूंगा। सीईसी मीटिंग, हमारी पार्टी में सीईसी मीटिंग्स में ये डिसीजन लिए जाते हैं। बट पहला बीजेपी का क्वेश्चन, गुड क्वेश्चन, थैंक यू। 2004 চনৰ পৰা তিনিবাৰ আমেথি দখল কৰিছিল ৰাহুল গান্ধীয়ে, কিন্তু 2019 চনত স্মৃতি ইৰাণীৰ হাতত 55,000 ভোটত আমেথিত মুখ ঠেকেচা খাইছিল ৰাহুলে। এবাৰ সেইগৰাকী স্মৃতি ইৰাণীকে আমেথিৰ প্ৰাৰ্থী ঘোষণা কৰি বিজেপিয়ে কাহানিবাই আৰম্ভ কৰিছে প্ৰচাৰ। তার বিপরীতে 20 মে'ত নির্বাচন হবলগা আমেথির প্রার্থী ঘোষণা করব পড়া নাই কংগ্রেসে। একই দশা হয়েছে রায়বেরেলিত। উত্তর প্রদেশের এই দুই দুর্গত এতালেকে প্রার্থী ঘোষণা করার ব্যর্থ হয়ে বেকফুটলে যাবলগা হয়েছে কংগ্রেস। তার মাজতে আমেথির প্রার্থী হওয়ার ইচ্ছা রাজহুয়া করেও উত্তর পয়া নাই গান্ধী পরিয়ালর জোঁয়াই রবার্ট বাড্রায়। রাহুল গান্ধীও উত্তর দিয়ার সলনি আমেথির বল ঠেলি দিলে কেন্দ্রীয় নির্বাচন কমিটির। নিউজ ডেস্ক রিপোর্ট, নিউজ 18, অসম নর্থ ইষ্ট। সামৰণি পৰিল প্ৰথম পৰ্যায়ৰ নিৰ্বাচনী প্ৰচাৰৰ। অগণিত হাই প্ৰফাইল নেতাই বিজেপিৰ হৈ প্ৰচাৰ চলোৱাৰ বিপৰীতে কংগ্ৰেছৰ হৈ অকলশৰীয়া যুঁজ প্ৰিয়ংকা গান্ধীৰ। অন্তিম মুহূৰ্তত কোনোমতে অসমত উপস্থিত হোৱা প্ৰিয়ংকা গান্ধীক আমূল বেবী আখ্যা দিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। অন্ত পৰিল প্ৰথম পৰ্যায়ৰ নিৰ্বাচনী প্ৰচাৰৰ। প্ৰধানমন্ত্ৰীৰ পৰা প্ৰিয়ংকালৈ আহিল ষ্টাৰ কেম্পেইনাৰ। অসমত মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই ধৰিলে বিজেপিৰ নিৰ্বাচনী তৰীৰ ঘূৰি পঠা। কংগ্ৰেছৰ প্ৰচাৰৰ নামত মুখ দেখুৱাবলৈ আহিল কেৱল প্ৰিয়ংকা গান্ধী। যোৰহাটৰ কংগ্ৰেছ প্ৰাৰ্থী গৌৰৱ গগৈৰ হৈ প্ৰচাৰ চলাই প্ৰিয়ংকাই। তিতাবৰ চাৰিআলিৰ পৰা তিতাবৰ চিভিল হস্পিটেলৰ সন্মুখলৈকে নুনৰ আলিত এক ৰোড শ্বত অংশ লয়। প্ৰিয়ংকা গান্ধীয়ে বিজেপিৰ নীতি আঁচনিসমূহক সমালোচনা কৰি কৃষক, শ্ৰমিক, ছাত্ৰ ছাত্ৰীসকলকে ধৰি সাধাৰণ লোকসকলৰ উন্নয়নৰ বাবে কংগ্ৰেছক ভোট দিবলৈ সকলোকে আহ্বান জনায়। পিছে গৌৰৱ গগৈৰ ষ্টাৰ কেম্পেইনাৰ প্ৰিয়ংকা গান্ধীক ভালকৈ তোলা ধুনা দিলে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই। আমূল বেবী হয় এইবিলাক। প্ৰিয়ংকা গান্ধী আমূল বেবী বুলি কটাক্ষ মুখ্যমন্ত্ৰীৰ। প্ৰিয়ংকা গান্ধীক চাবলৈ কোন যাব? প্ৰিয়ংকা গান্ধীক চাব কোন আহিব? আমূল বেবী চাবলৈ কোনো নাযায়। দেখিলে লাগে যেন আমূল কেম্পেইনটোতহে এওঁলোক চাজে। গান্ধী পৰিয়ালক চাই কিবা লাভ আছে নেকি? গান্ধী ফেমিলিক চাই লাভ আছে নেকি? প্ৰিয়ংকাৰ ৰেলী যোৱাতকৈ মানুহ কাজিৰঙালৈ যাব। আনহাতে গৌৰৱ গগৈ গান্ধী পৰিয়ালৰ মুখপাত্ৰ বুলি কটাক্ষ কৰে মুখ্যমন্ত্ৰীয়ে। গৌৰৱ গগৈ গান্ধী পৰিয়ালৰ প্ৰভুভক্ত এজন ব্যক্তি বুলি মন্তব্য অসমৰ ৰাইজৰ বাবে
দহ বছরে সংসদত এটা শব্দ হোৱা নাই গৌরবে। অসমৰ সমস্যাৰ কথা কব পৰা সংসদ লাগে। গৌরব হৈছে গান্ধী পৰিয়ালৰ এজন মুখপাত্ৰ, গান্ধী পৰিয়ালৰ প্ৰভু ভক্ত এজন ব্যক্তি। অসমৰ ৰাইজৰ কথা দহ বছৰ সংসদত এটা শব্দ কোৱা নাই। ৰাহুল গান্ধী জিন্দাবাদ কবলৈ আমাক সৰব সাংসদ নালাগে বুলি গৌরবকো দিয়ে তোলা ধুনা। ৰাহুল গান্ধী জিন্দাবাদ কবৰ কাৰণে আমাক সৰব সংসদ নালাগে। অসমৰ সমস্যাৰ কথা কব পৰা সংসদ লাগে। ব্যুৰো ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট। ধুবুৰীত শক্তি প্ৰদৰ্শনেৰে মনোনয়ন দাখিল কৰিলে বদৰুদ্দিন আজমলে। আজমলৰ লগত আছিল প্ৰায় 15,000 সমৰ্থক। শ বাহনেৰে আহিল AODFৰ সমৰ্থক। ধুবুৰী ষ্টেডিয়ামৰ পৰা জিলা আয়ুক্তৰ কাৰ্যালয়লৈ উলিওৱা হয় বিশাল ৰেলী। ধুবুৰীত আজমলে দাখিল কৰিলে মনোনয়ন। কেইবাহাজাৰ সমৰ্থকক লৈ AODF প্ৰধান মৌলানা বদৰুদ্দিন আজমলে চতুৰ্থবাৰৰ বাবে ধুবুৰী জিলা আয়ুক্তৰ কাৰ্যালয়ত দাখিল কৰিলে মনোনয়ন পত্ৰ। হেলিকপ্টাৰেৰে আহি ধুবুৰীত নামি ধুবুৰী ষ্টেডিয়ামৰ পৰা আজমলে বাহিৰ কৰিলে মনোনয়ন সমদল। এই সমদলত ভাগ ললে কেইবাগৰাকী শীৰ্ষ দলীয় নেতাই। মনোনয়ন দাখিলৰ পিছতে আজমলৰ দাবী তেওঁ চতুৰ্থবাৰৰ কাৰণে ধুবুৰীৰ পৰা সাংসদ হ'ব। মই 100% জিকি আছো, ধুবুৰী নিজন চব হাৰি আছে, এইটোৱেই মোৰ মনোবল আছে। ইয়াৰ পূৰ্বে আজমলে ৰকিবুলক সমালোচনা কৰি দাবী কৰিছিল ধুবুৰীত তেওঁ 70-80% ভোটত জয়ী হ'ব। ৰকিবুল হুছেইনক ধুবুৰীৰ মানুহে চিনি নাপায়। যিসকলে পায় সেইসকলে ৰকিবুলক এজন অসমৰ মিছলীয়া মানুহ আৰু গুণ্ডা বুলি চিনি পায় বুলি মন্তব্য কৰিছিল আজমলে। ৰকিবুল হাছান 80% ভোটে ভোট পিছত। ধুবুৰীৰ পৰা জ্যোতিৰ্ময় চক্ৰৱৰ্তীৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট। শিৱসাগৰত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ সভাত জনসমুদ্ৰ। KPM চাৰিআলিৰ পৰা ASTC হৈ দলমুখ চাৰিআলিলৈ বিজেপিৰ বিশাল ৰোডশ্ব'। মুখ্যমন্ত্ৰীৰ কদমত কদম মিলালে মন্ত্ৰী ৰণোজ পেগু, পীযুষ হাজৰিকা, সাংসদ পল্লৱ লোচন দাস আৰু বিধায়ক সুশান্ত বৰগোহাঁইৰ লগতে আন বহুজনে। শিৱসাগৰৰ মুখ্যমন্ত্ৰীৰ সভাত জনসমুদ্ৰ। KPM চাৰিআলিৰ পৰা ASTC হৈ দলমুখ চাৰিআলিলৈ বিজেপিৰ বিশাল ৰোডশ্ব'। হাজাৰ হাজাৰ লোকৰ উৎসাহ, অভূতপূৰ্ব জনসমৰ্থন, মুখ্যমন্ত্ৰীক কাষৰ পৰা এবাৰ চোৱাৰ হেঁপাহ, পথৰ দুয়োকাষে অগণন মানুহৰ লানি নিচিগা শাৰী। মুখ্যমন্ত্ৰীৰ কদমত কদম মিলালে মন্ত্ৰী ৰণোজ পেগু, পীযুষ হাজৰিকা, সাংসদ পল্লৱ লোচন দাস আৰু বিধায়ক সুশান্ত বৰগোহাঁইৰ লগতে আন বহুজনে। শিৱসাগৰ কপাই অখিল গগৈৰ বিৰুদ্ধে চাঞ্চল্যকৰ অভিযোগ মুখ্যমন্ত্ৰীৰ। নিশা 11 বজাৰ পাছত কেৱল অখিল গগৈয়ে ফোন কৰে বুলি ক'লে মুখ্যমন্ত্ৰীয়ে। পাপী আৰু মহাপাপীৰ কাৰণে মই অসমৰ মুখ্যমন্ত্ৰী হ'লোঁ, 5 বাৰ ইলেকশ্যন জিকিলোঁ, প্ৰত্যেকবাৰে মাৰ্জিনটো বাঢ়ি বাঢ়ি গৈ থাকে, মানুহে এইটোৱে চাওক হাতখনে কি কৰিলে। গতিকে পাপীৰ এনেকুৱা অৱস্থা, গতিকে পাপী হৈ থকাই ভাল, পুণ্য হ'লেতো মানুহৰ মৰম নাপাম। গতিকে পাপী হৈ যদি শিৱসাগৰত লাখ লাখ মানুহৰ এনেকৈ মৰম পাব পাৰোঁ, অসমত যদি মৰম পাব পাৰোঁ, পাপী হৈ থকাই ভাল। অখিল গগৈৰ দৰে পুণ্যাত্মা হোৱাৰ কি প্ৰয়োজন, হয় নহয়? অখিল গগৈ পুণ্যাত্মা হৈ থাকক, মই পাপী হৈ থাকোঁ। কিন্তু পাপীক ৰাইজে মৰম কৰি আছে, আশীৰ্বাদ কৰি আছে, পাপীক ইলেকশ্যনত জিকাই আছে, পাপীক মুখ্যমন্ত্ৰী পাতি আছে, গতিকে পাপী হৈ থকাই ভাল, হয় নহয়? ডাবল ইঞ্জিন চৰকাৰে আগবঢ়াই নিয়া ৰেলখন অখিল গগৈ পিছফালৰ পৰা টানি থকাৰ অভিযোগ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ।
শিবসাগৰৰ দলমুখ চাৰিআলিত ৰাইজক সম্বোধন কৰি কেইবাটাও কল্যাণকামী ঘোষণা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। 50,000 যুৱক যুৱতীক চৰকাৰী চাকৰি, সুত নোহোৱাকৈ 2,00,000 টকাৰ ঋণেৰে ব্যৱসায়ীকো উৎসাহিত কৰিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। অহা এবছৰৰ ভিতৰত আমাৰ চৰকাৰে আৰু 50,000 ল'ৰা ছোৱালীক চৰকাৰী চাকৰি দিব। যিসকল যুৱক যুৱতীয়ে চাকৰিৰ পৰিৱৰ্তে ব্যৱসায় কৰিব, চৰকাৰে তেওঁলোকক 2,00,000 টকাকৈ আগবঢ়াব। বেংকত যাব নালাগে, সুত দিব নালাগে, 2,00,000 টকাৰ মাত্ৰ 1,00,000 টকা আমাক ঘূৰাই দিব, তাকো 5 বছৰৰ পিছত মাহত মাত্ৰ 2,000 টকা কৰি। 1,00,000 টকা ঘূৰাই দিব নালাগে, সুত দিব নালাগে। শিৱসাগৰৰ পৰা প্ৰদীপ গগৈ, ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট। ধেমাজিৰ হিৰশ্ৰী শইকীয়ালৈ গুৱাহাটী বিহু সন্মিলনীৰ বিহু সম্ৰাজ্ঞীৰ খিতাপ। 7 গৰাকী প্ৰতিযোগীৰ মাজত হৈছিল বিহু সম্ৰাজ্ঞী প্ৰতিযোগিতা। হিৰশ্ৰীলৈ 1,00,000 টকা, 10 গ্ৰাম সোণৰ মুদ্ৰাকে ধৰি বহুকেইটা আকৰ্ষণীয় উপহাৰ আগবঢ়োৱা হয়। চিৰঞ্জীৱ বৰ্মনলৈ শ্ৰেষ্ঠ ঢুলীয়া আৰু যদুমণি গগৈলৈ আগবঢ়োৱা হ'ল শ্ৰেষ্ঠ পেপুৱাৰ সন্মান। হিৰশ্ৰীৰ শিৰত জিলিকিল লতাশিলৰ বিহু সম্ৰাজ্ঞীৰ মুকুট। মঙলবাৰৰ নিশা হিৰশ্ৰীৰ নৃত্যই মুগ্ধ কৰিলে বিহু বলীয়া অসমীয়াক। ঐতিহাসিক লতাশিলৰ বিহুতলিত কঁকাল ভাঙি ভাঙি দৰ্শকৰ মন জোৰালে হিৰশ্ৰী শইকীয়াই। গুৱাহাটী বিহু সন্মিলনীৰ বিহু সম্ৰাজ্ঞী প্ৰতিযোগিতাত 7 গৰাকী প্ৰতিযোগীৰ মাজত অৱশেষত জিলিকি উঠিল ধেমাজিৰ হিৰশ্ৰী শইকীয়া। বিজয়ী হৈয়ে হিৰশ্ৰীয়ে লাভ কৰে নগদ 1,00,000 টকা, 10 গ্ৰাম সোণৰ মুদ্ৰা, এটা ৰেফ্ৰিজৰেটৰ, এটা ৱাশ্বিং মেচিন, এটা টিভি আৰু নেম কেয়াৰ হাস্পতালৰ পৰা এটা কৰ্ম সংস্থাপনৰ লগতে আন বহু আকৰ্ষণীয় পুৰস্কাৰ। সঁচাকে আজি খুব ভাল লাগিছে। আচলতে প্ৰতিগৰাকী বিহু নাচনীৰে সপোন যে বিহু সম্ৰাজ্ঞী পাব, আৰু সেয়া মই যেতিয়াৰ পৰা 2013 চনৰ পৰা নাচি আছোঁ বিহু, তেতিয়াই মোৰ সপোন আছিলে যে এদিন নহয় এদিন মই এই সম্ৰাজ্ঞীৰ মুকুটটো মোৰ শিৰত জিলিকিব। আজি সেয়া সম্ভৱ হ'ল, গতিকে মই সকলোকে বহুত বহুত ধন্যবাদ জনাইছোঁ। আনহাতে লতাশিলৰ এই ঐতিহাসিক বিহু সন্মিলনত 2024ৰ বিহু কৰি খিতাপ লাভ কৰে ডিব্ৰুগড়ৰ ঋতুপৰ্ণা দাসে। তেওঁ লাভ কৰে নগদ 31,000 টকা, মানপত্ৰৰ লগতে বহু আকৰ্ষণীয় পুৰস্কাৰ। ইয়াৰ পূৰ্বে বিহুৰাণী 2024ৰ খিতাপ অৰ্জন কৰিছিল ধেমাজিৰ পাহাৰী বুঢ়াগোহাঁই। তেওঁ লাভ কৰে নগদ 51,000 টকা, মানপত্ৰৰ লগতে বহু আকৰ্ষণীয় পুৰস্কাৰ। খুব ভাল লাগিছে আচলতে, মানে এই বছৰটো লগাই মোৰ 3 বছৰ হ'ব। 3 বছৰ মই ট্ৰাই কৰিছোঁ আৰু 3 বছৰৰ অন্তত এইবাৰ মই বিহু কৰি খিতাপটি অৰ্জন কৰিছোঁ। খুব ভাল লাগিছে। লতাশিল মঞ্চত বিহু ৰান্ধি, বিহু কৰি বা বিহু সম্ৰাজ্ঞী এটা এটাকৈ ওপৰত উঠি যোৱাটো, সকলোৱে খিতাপটো অৰ্জন কৰিবলৈ বিচাৰে আৰু মই এই খিতাপটো লাভ কৰিবলৈ পাই খুবেই সুখী, আনন্দিত হৈছোঁ। আনহাতে এই প্ৰতিযোগিতাত বিচাৰকৰ দৃষ্টিত শ্ৰেষ্ঠ ঢুলীয়াৰ সন্মান লাভ কৰে চিৰঞ্জীৱ বৰ্মনে আৰু শ্ৰেষ্ঠ পেপুৱাৰ বঁটা লাভ কৰে যদুমণি গগৈয়ে। দুয়োকে নগদ 10,000 টকা আৰু মানপত্ৰ প্ৰদান কৰা হয়। প্ৰিয়পদ গগৈৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট। মানপত্ৰ
গুৱাহাটী মহানগৰীত সংঘটিত হৈছে এটা চাঞ্চল্যকৰ ঘটনা। বিহুলৈ ওলাই যোৱা এগৰাকী কণমানিক অপহৰণৰ চেষ্টাত দুৰ্বৃত্তৰ ই ৰিক্সাত উঠাই সপ্তম শ্ৰেণীৰ ছাত্ৰীগৰাকীক অপহৰণ কৰি নিছিল দুৰ্বৃত্তই। অৱশেষত অপহৰণকাৰীৰ ই ৰিক্সাৰ পৰা জঁপিয়াই ৰক্ষা পৰে কণমানিগৰাকী। চানমাৰী বিহুতলীৰ পৰা নাচনীক অপহৰণ। বিহুৰ বতৰত গুৱাহাটী মহানগৰীত চাঞ্চল্যকৰ অপহৰণ কাণ্ড। গগনাৰে আক্ৰমণ কৰি অপহৰণকাৰীক ধৰাশায়ী নাচনী। বহাগৰ বতৰত ৰঙালীৰ ৰঙত মতলীয়া এতিয়া গুৱাহাটীবাসী। হেঁপাহৰ বিহুতীৰ মাজতে এইখন ৰাজধানী গুৱাহাটী মহানগৰীত সংঘটিত হ'ল এক গাৰ নোম সিঁয়ৰি উঠা ঘটনা। চানমাৰীত চলি থকা বিহুৰ পৰাই এটি কিশোৰীক লৈ উধাও হ'ল এইটো দুৰ্বৃত্ত। নাচনীৰ সাজত থকা কিশোৰীক অপহৰণৰ চেষ্টা ই ৰিক্সা চালকৰ। বিহুৰ কৰ্মশালাত নিৰ্বাচিত হৈ অংশ ল'বলৈ আহিছিল অষ্টম শ্ৰেণীৰ এই ছাত্ৰীগৰাকী। ঘৰৰ পৰা বিহুলৈ বুলি অভিভাৱকে অকলে পঠিওৱা কিশোৰীগৰাকীক এইখন ই ৰিক্সাৰে চলোৱা হৈছিল অপহৰণৰ চেষ্টা। ই ৰিক্সা চালক এইবাৰ নামিছে এই ধৰণৰ এটা দুৰ্বৃত্তৰ কাণ্ডত, যিটো ভয়ংকৰ অপহৰণ কাণ্ড সংঘটিত হৈছিল যোৱা মঙলবাৰৰ সন্ধিয়াৰ ভাগত। কাৰণ চানমাৰীত বিহুৰ বতৰ, চানমাৰীৰ ফিল্ডত বিহু অনুষ্ঠিত হৈ আছিল আৰু সেই মাজতে এগৰাকী বিহুৰ কৰ্মশালালৈ যোৱা এগৰাকী কণমানি শিশুক অপহৰণৰ চেষ্টা চলাইছিল এটা দুৰ্বৃত্তই। চানমাৰীৰ পৰা গীতানগৰলৈ বলপূৰ্বকভাৱে লৈ গৈছিল কিশোৰীগৰাকী। ডেৰ ঘণ্টা সময় চলন্ত ই ৰিক্সাত আবদ্ধ অপহৃত নাচনী। এইখন ইলেক্ট্ৰনিক ৰিক্সাত উঠাই 11 বছৰীয়া কিশোৰীগৰাকীক অপহৰণৰ চেষ্টা চলাইছিল এইটো দুৰ্বৃত্তই। বিপদত পৰি অসহায় হৈ পৰা কিশোৰীগৰাকীয়ে বাৰে বাৰে নিজকে বচাবলৈ কৰিছিল চেষ্টা। নিজকে ৰক্ষাৰ বাবে গগনাৰে আক্ৰমণ অভিযুক্ত চালকক, প্ৰাণ ৰক্ষাৰ বাবে চলন্ত ই ৰিক্সাৰ পৰা জঁপিয়াইছিল কিশোৰীগৰাকীয়ে। এই ভয়ংকৰ ঘটনাৰ পিছতে গীতানগৰৰ কাৰ্বি পথত ৰাইজে ধৰিলে এইটো অভিযুক্ত দীপুৰা ভাগ। সম্প্ৰতি এই চাঞ্চল্যকৰ ঘটনাৰ অভিযুক্ত দীপুৰা ভা চানমাৰী আৰক্ষীৰ জিম্মা। দীপুৰা ভা কি হৈছিল যোৱাকালি, কি কৰিছিলা যোৱাকালি? দাদা হেৰি হৈছিল, ভাড়া আনিছিলো, ভাড়া তাতে মই তিনিআলিদি আনিম বুলি কৈছিলোঁ, তিনিআলিদি আনিম বুলি কওঁতে এক ভয়ংকৰ অঘটনৰ পৰা ৰক্ষা পৰিল কিশোৰীগৰাকী। এই কণমানি নাচনীগৰাকীয়ে দেখুওৱা সাহসক এতিয়া চেলুট দিছে বহুজনে। মঙলবাৰে সন্ধিয়া এই ভয়ানক ঘটনাৰে মুখামুখি হোৱা ভুক্তভোগী ছাত্ৰীগৰাকীয়ে আৰক্ষীৰ আগত দিছে শিহৰণকাৰী বৰ্ণনা। পিছে সাৱধান, নিজৰ সন্তানৰ সুৰক্ষাৰ দিশত হওক অধিক সজাগ, কাৰণ গুৱাহাটীত এতিয়া পিট পিটাই এনেকৈ ঘূৰি ফুৰিছে মুখাৰ আঁৰৰ বহুত দুৰ্ধৰ্ষ অপৰাধী। গুৱাহাটীৰ পৰা দীপাংকৰ দাস, নিউজ 18, অসম নৰ্থ ইষ্ট। আৰু ইফালে প্ৰধানমন্ত্ৰীৰ আগমনৰ দিনাই মহানগৰীত অস্ত্ৰধাৰী দুৰ্বৃত্তৰ সন্ত্ৰাস। কমাৰ্চ পইণ্টত বিদেশী যুৱতীক লগত লৈ সন্ত্ৰাস চলালে সুৰা পাইক দলে। ধনৰ লেনদেনক কেন্দ্ৰ কৰি পাৰভেজ আলী নামৰ লোকজনৰ সৈতে মাৰপিটত লিপ্ত হ'ল দলটো। বিতৰ্কিত কৃষাণু শৰ্মা এণ্ড গেঙৰ বিৰুদ্ধে উত্থাপিত হৈছে অভিযোগ। গুৱাহাটী মহানগৰীত বিদেশী যুৱতীৰ গুণ্ডাগিৰি, কমাৰ্চ পইণ্টত অস্ত্ৰধাৰী দুৰ্বৃত্তৰ দলৰ সন্ত্ৰাস, বিদেশী যুৱতীক লগত লৈ নিশা সুৰাপাই দলৰ তাণ্ডৱ। মঙলবাৰে গুৱাহাটীত প্ৰধানমন্ত্ৰীৰ ৰোড শ্ব' শেষ হোৱাৰ পিছতেই জুৰুদৰ কমাৰ্চ পইণ্টত নিশা প্ৰচণ্ড মাৰপিটৰ ঘটনা। নিৰ্বাচনৰ বতৰত কটকটীয়া নিৰাপত্তাৰ মাজতে গুৱাহাটীত হাতত উদ্যত মাৰণাস্ত্ৰ লৈ মুকলি সন্ত্ৰাস দুৰ্বৃত্তৰ। ধনৰ লেনদেনক কেন্দ্ৰ কৰি প্ৰথমে প্ৰচণ্ড মাৰপিট, পাৰভেজ আলী নামৰ এজনেৰে হোৱা ধনৰ লেনদেনৰ কেন্দ্ৰ কৰি প্ৰথমে আক্ৰমণৰ অভিযোগ বিতৰ্কিত কৃষাণু শৰ্মা এণ্ড গেঙৰ বিৰুদ্ধে। আক্ৰমণকাৰী কৃষাণু এণ্ড গেঙত থকা বিদেশী যুৱতীৰ গুণ্ডামী। নিশাৰ চাঞ্চল্যকৰ ঘটনাক লৈ চান্দমাৰী আৰক্ষী থানাত ৰুজু হৈছে গোচৰ।
ধনির দুলাল কৃষাণু এন্ড গ্যাংক বিচারি এতিয়া অভিযান চলাইছে আরক্ষিয়ে। নিশার গুয়াহাটীত মারপিট করে গুন্ডাগিরি চলোয়া কৃষাণু শর্মার গ্যাংর হাতত সচাকই আসিল নে পিস্তল। নির্বাচনী অধিসূচনা জারি হওয়ার সময়ত এই মারণাস্ত্র কেন্দ্রিক ঘটনাক লৈ এতিয়া অনুসন্ধান ক্ষিপ্রতর করেছে আরক্ষিয়ে। চানমারি আরক্ষীর হাতত পরিছে নিশার ঘটনার সিসিটিভি ভিজুয়েলস। সঠিক তদন্ত আর অনুসন্ধানের পিছত পোহরলে আহিব এই নিশার কাণ্ডর আঁরর রহস্য। গুয়াহাটির দীপাঙ্কর দাসর রিপোর্ট, নিউজ 18, অসম নর্থ ইস্ট। রামনবমীর দিনাই জয় শ্রীরাম ধ্বনিরে মুখরিত হল নলবাড়ির বরকুড়া পথার। প্রভুরামর সূর্য তিলকর মাহেন্দ্রক্ষণের সাক্ষী হয়ে রল মোদীর সমগ্র দেশবাসী। নলবাড়ির জনসভার পরাই শ্রীরামলালার সূর্য তিলক পর্ব পালন করিলে প্রধানমন্ত্রী মোদিয়ে। শ্রীরাম রাম লক্ষ্মণ জানকি জয় বোলো হনুমান কে, রাম লক্ষ্মণ জানকি, রাম লক্ষ্মণ জানকি। বুধবারে নলবাড়ী মুখরিত হয়ে উঠিল জয় শ্রীরাম ধ্বনিরে। রাম লক্ষ্মণ জানকি, রাম লক্ষ্মণ জানকি। মোদীর লগতে সমস্বরে সকলোয়ে দিলেই প্রভু রামর জয় ধ্বনি। জয় জয় শ্রীরাম, জয় জয় শ্রীরাম, জয় জয় শ্রীরাম। রামনবমীর দিনা নলবাড়ির বরকুড়া পথার খন্তেকর ভাবে হয়ে পড়িল রামময়। প্রভু রামকে জন্মোৎসব কো হাম সবনে ইহাঁ সে উসমে শরীক হোকর কে আজ জব সূর্য দেবতা স্বয়ং প্রভু রামজি কে জন্মদিন কো মনানে কে লিয়ে অযোধ্যা কি ধরতি পর কিরণ কে রূপে উতর রহে হ্যায়, পুরে দেশ মে এক নয়া মাহোল হ্যায়। বুধবারে ভারতভূমিত সংঘটিত হল দৈব ঘটনা, সমগ্র ভারতবাসী সাক্ষী হয়ে রল এই অলৌকিক পরিঘটনার। নলবাড়ির বরকুড়া পথারপরা প্রধানমন্ত্রীর অংশীদার হল এই দৈবিক মুহূর্তৰ।